অম্বুবাসীর মাজতে কামাখ্যা ধামত হাহাকার এজনের পিছত আনজনের ডিঙির পরা চুরি হয়েছে সোনার চেইন আধা ঘন্টার ভিতরতে ছগৰাকী মহিলার চেইন চুরি হওয়ার লগতে মানি বেগ টকাও চুরি হয়েছে এই ঘটনা সন্দর্ভত পাঁচগৰাকী মহিলাক আটক করা হয়েছে আন দুগৰাকীয়ে পলায়ন করেছে ধৃত আটাইকেইগৰাকী মহিলা বহিরাজ্য বুলি সন্দেহ করা হয়েছে এখন সরু কাটারে খোজ কাঢ়ি থকা মহিলার ডিঙির পরা কাটি নিছে চেইন বর্তমান থানা জেরা চলাই থকা হয়েছে ধৃত মহিলাক ভিক্ষারীর বেশত বহি থকা এজন পুরুষ লগত উদ্ধার করা হয়েছে কাটার আরক্ষী আটক করে কাটার উদ্ধার হওয়া পুরুষ জনক আৰু তাৰ মাজতে সংঘটিত হৈছে চুৰিকাণ্ড এজনৰ পিছত আনজনৰ ডিঙিৰ পৰা চুৰি হৈছে সোণৰ চেইন আধা ঘণ্টাৰ ভিতৰতে ছয়গৰাকী মহিলাৰ চেইন চুৰি হোৱাৰ লগতে মানি বেগ টকা লৈ উদ্ধাৰ হৈছে চোৰ এই ঘটনা সন্দৰ্ভত ইতিমধ্যে পাঁচগৰাকী মহিলাক আটক কৰা হৈছে আন দুগৰাকীয়ে পলায়ন কৰিছে ধৃত আটাইকেইগৰাকী মহিলা বহিৰাজ্যৰ বুলি সন্দেহ কৰা হৈছে এখন সৰু কাটাৰেৰে খোজ কাঢ়ি থকা মহিলার ডিঙির পরা কাটি নিছে চেইন বর্তমান থানা জেরা চলাই থকা হয়েছে আটকাধীন ধৃত এই পাঁচ মহিলাক ভিক্ষারীর বেশত বহি থকা এজন পুরুষের লগত উদ্ধার করা হয়েছে কাটার আরক্ষী আটক করে কাটার উদ্ধার হওয়া পুরুষ জনক আমি পুনৰ আপোনালোকক জনাও বৰাকৰ বান বিভীষিকাৰ খবৰ অভিলেখ সৃষ্টি কৰি এইবাৰ বৰাকত বানে তাণ্ডৱ অব্যাহত ৰাখিছে আজিও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি আৰু বৰাকৰ শেহতীয়া বানপানীৰ দৃশ্য দেখিলে আপোনাৰো চকু কপালত উঠিব কেনেদৰে বৰাকৰ এইসকল বানপীড়িত সময় অতিবাহিত কৰিছে তাত উপস্থিত থকাজনেহে অনুমান কৰিব পাৰিব কিন্তু যি দৃশ্য আমি এই মুহূৰ্তত আপোনাক দেখুৱাম সেই দৃশ্য দেখি আপোনাৰো বুকু কঁপি উঠিব এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰ অনিৰুদ্ধ লস্কৰ আছে আমাৰ সৈতে অনিৰুদ্ধ আপুনি অবিৰতভাৱে বৰাকৰ বান বিভীষিকাৰ দৃশ্য আমাক দেখুৱাই আহিছে এই মুহূৰ্তত আপোনাৰ জৰিয়তে সেই বিভীষিকাময় দৃশ্য পুনৰ চাম কেনেকুৱাকৈ সময় পাৰ কৰিছে কেনেকুৱাকৈ এইসকল বানপীড়িত খাদ্য সামগ্ৰী যোগান ধৰা হৈছে সেই দৃশ্য পোনপটীয়াকৈ আমাক দেখুৱাওক অনিৰুদ্ধ হয় জয়ন্ত আজি আঠ দিন হৈ গ'ল বৰাকৰ পানী আৰু পানীৰ কমাৰ নামেই নোৱা নাই যিমানখিনি য'তেই চাওঁ তাতেই পানী শিলচৰ চহৰ চবতকৈ ডাঙৰ যে কাছাৰ জিলাৰ এই চহৰ শিলচৰ চহৰ গোটেই শিলচৰ চহৰখন প্লাৱিত হৈ গৈছে বৰাকৰ পানী আঠ দিন হৈ গৈছে আৰু আঠ দিন যোনে যোনে আমি এতিয়া বিলপাৰ এটা স্থানত আছোঁ বিলপাৰৰ ৰাধানগৰ বুলি কয় আৰু ইয়াতে যি পৰিস্থিতি দেখিছোঁ ইয়াতে আৰু দুই ফিটমান বেছি আছিলে পানী ঘৰৰ পৰা মানুহ ওলাব পৰা নাই আৰু যিটোৰ কাৰণে ৰিলিফ দি চি আৰ পি এফৰ এটা ৰিলিফ টীম এতিয়া আহি পানী দি আছে খোৱাৰ পানীৰ এটা সমস্যা খুব বেছি সমস্যা হৈছে যিটোৰ কাৰণে পানী পানী চবফালে পানী কিন্তু খোৱাৰ পানীটো নাই যিটোৰ কাৰণে যিমানখিনি মানুহে পাৰে এই ৰিলিফ যিমানে য'ত য'ত ৰিলিফ যায় তাত এটাই প্ৰশ্ন খোৱাৰ পানী লাগে এইটো দেখি পাইছোঁ ইয়াতে খালি এইটোৱেই নহয় গোটেই চহৰত ৰাঙীৰখাৰী হওক বিবেকানন্দ ৰোড হওক এতিয়া তাৰাপুৰ চানমাৰীৰ ফালেদি গৈছে ই এন ডি কলনি য'তে য'তে যাওঁ ত' তাতেই খালি পানী আৰু খাদ্য আমি আজি ৰাতিপুৱাই কথা পাতিছোঁ ডি চি কীৰ্তিজলিৰ লগত যে কি পৰিস্থিতি আছে ৰিলিফৰ কি পৰিস্থিতি আৰু কি কেনেদৰে মোকাবিলা কৰি আছে জিলা প্ৰশাসনে এই পৰিস্থিতিৰ মাজত দি তেতিয়া ডি চি কীৰ্তিজলিয়ে কৈছে যে যিমানখিনি পানী লাগে পানী ষ্টক আছে কিন্তু ষ্টাফ কম শ্বৰ্টেজ আছে মেন পাৱাৰৰ মেন পাৱাৰ যে মানুহ দি পঠাব এনেদৰে ডি চিৰ অফিচৰ মানুহবিলাকৰ ঘৰ পানীৰ তলত যিটোৰ কাৰণে এই পানীকেইটা বিতৰণ কৰিব পৰা নাই আৰু আৰু ৰিলিফৰ যিমানখিনি চি আৰ পি এফ এইবিলাক আহি এতিয়া আহিছে যিমানখিনি লোকেল পাব্লিক আছে লোকেল বা এন জি অ'জৰ হেল্প লৈ কাম চলাই আছে ইলেক্ট্ৰিচিটি নাই ইলেক্ট্ৰিচিটি নাই যিটোৰ কাৰণে পানীৰ এটা সংকট যিটো খোৱা পানীৰ খালী খোৱা পানীৰেই নহয় জেনেৰেল পানীৰ যিটো গা ধোৱাৰ কাৰণে এইবিলাকো নাই আৰু খাদ্য সামগ্ৰী যিটো দেখিছোঁ বজাৰৰ অৱস্থা খুবেই বেয়া
যিমানখিনি মানুহে আজি পানীৰ ভিতৰত পাৰ হৈ হৈ আহিছে বজাৰ কৰিবলৈ ফাটক বজাৰত পানী কিন্তু এতিয়া বজাৰখন উঠি শিলচৰ চহৰৰ একদম মিডিলৰ চেণ্ট্ৰেল ৰোডৰ ৰাস্তাৰ ওপৰত বজাৰ হৈ গৈছে দাম বহুত বেছি মূল্য খুব বেছি ডিচিৰ লগতো কথা পাতিছোঁ মূল্য কণ্ট্ৰল কৰাৰ কাৰণে কেনেদৰে চলাই আছে যিটো কাৰণে কৈছোঁ আমাৰ ইনস্পেক্টৰছ ৰাউণ্ড মাৰি আছে কোনোবা যদি এনেকুৱা বঢ়ায় তেতিয়া ইমিডিয়েট চিজ কৰা হ'ব বস্তুকেইটা আৰু খালি এইটোৱেই নহয় ৰিলিফৰ কাৰণে আজি নিজে ডিচি কীৰ্তিজলি এটা নাৱত দেখিছোঁ উঠি কনকপুৰ ফালেদি গৈছে পানীৰ বহুতকেইটা পানীৰ বটল লৈ আজিও আমি এতিয়াও দেখি পাইছোঁ এই যে বিলপৰ আমি আমাৰ কেমেৰামেনে দেখাই আছে কেনেদৰে মানুহবিলাকে ঘৰৰ পৰা বেগটো পেলাই দিয়ে আৰু বেগৰ ভিতৰত দি খাদ্যবস্তু বিস্কিট দি আছে পানী দি আছে পানীও শেষ হৈ গৈছে এতিয়া আকৌ এটা নেক্সট ৰাউণ্ড দিয়া হ'ব এনেদৰে পৰিস্থিতি জয়ন্ত সঁচাকৈ অতি ভয়ানক দৃশ্য এই মুহূৰ্তত আপুনি দেখুৱাইছে অনিৰুদ্ধ লস্কৰ কিমান দুৰ্বিষহ হ'ব লাগিব এইসকল বানপীড়িতৰ বৰ্তমান জনজীৱন দৈনন্দিন জনজীৱন এনেদৰে বিপৰ্যস্ত হৈছে আৰু এই দৃশ্য এই মুহূৰ্তত অনিৰুদ্ধ লস্কৰে আমাক দেখুৱাইছে এয়া অট্টালিকাৰ পৰা ৰছী তললৈ পেলাই দিয়া হৈছে আৰু ৰছীৰ সহায়ত যে সাহায্য সামগ্ৰী বিতৰণ কৰা হৈছে বানপীড়িতসকলক আৰু এনেদৰে ৰছীৰ সহায়ত উঠোৱা হৈছে অনিৰুদ্ধ গ্ৰাউণ্ড ফ্লৰ পৰ্যন্ত পানীৰ তলত এতিয়া ফাৰ্ষ্ট ফ্লৰতো পানী স্পৰ্শ কৰাৰ পথত এনেকুৱা এটা ভয়ানক পৰিস্থিতিয়ে বিৰাজ কৰিছে এইখিনি মুহূৰ্তত অট্টালিকাসমূহত বাকী ঘৰটো বাকী হয় জয়ন্ত হয় জয়ন্ত এইটোৰ কাৰণে মানুহবিলাক আৰু হয় জয়ন্ত এইটোৰ কাৰণে মানুহবিলাক আৰু ফেড আপ হৈ গৈছে যে আজি আঠ দিন হ'ল পানী কিয় কমা নাই কিয়নো বৰাকৰ পানী যোৱাকালিৰ পৰা আজি 11 চেণ্টিমিটাৰমান কমিছে 21.47 আছিলে যোৱাকালি ষ্টেডি গোটেই দিনত আজি এতিয়া 21.36 আহিছে 11 চেণ্টিমিটাৰমান কমিছে কিন্তু বহুতকেইটা ঠাই আছে যে স্লুইচ গেটটো খুলিব পৰা নাই যিমানখিনি টাইম লাগিব বৰাকৰ পানীটো তলত যোৱাৰ পিছতে স্লুইচ গেটটো খুলিব পাৰিব তাৰপিছত এইবিলাক পানী যাব এনেদৰে পৰিস্থিতি আৰু কিমান দিন এই মানুহবিলাকক সহ্য কৰিব লাগিব এই পৰিস্থিতিখন য'ত হয় অনিৰুদ্ধ আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে এই মুহূৰ্তত কিছু সময়ৰ বাবে আমি বিদায় জনাওঁ এই মুহূৰ্তত আমি আপোনাক লৈ যাম শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত মুকলি কৰিব বিশেষ গ্ৰন্থ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এখন বিশেষ গ্ৰন্থ উন্মোচন কৰিব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ ৰূপা পাব্লিকেশ্যনৰ মেনেজিং ডিৰেক্টৰ কপিছ মেহৰা ডাঙৰীয়া মোৰ মন্ত্ৰীসভাৰ সতীৰ্থসকল সাংসদসকল বিধায়কসকল আজিৰ সভাত উপস্থিত সুধীমণ্ডলী আই মাতৃসকল দেউতাসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল মোদী এপ 20 ড্ৰিমছ মিট ডেলিভাৰী নিঃসন্দেহে এক অভিনৱ গ্ৰন্থ গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰৰ মুৰব্বী হিচাপে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বিগত দুটা দশকৰ ৰাজনৈতিক পৰিক্ৰমাৰ বিভিন্ন দিশ সম্বলিত এই গ্ৰন্থখন দৰাচলতে ভাৰতবৰ্ষৰ সমকালীন ইতিহাসৰ এক তথ্য সমৃদ্ধ দস্তাবেজ এনে এখন যুগ সৃষ্টিকাৰী গ্ৰন্থৰ মুকলি অনুষ্ঠানত অংশীদাৰ হ'বলৈ পাই আমি অতিশয় আনন্দিত আৰু গৌৰৱান্বিত হৈছোঁ এই গ্ৰন্থখনত নিজস্ব লেখনিৰে মোদী ডাঙৰীয়াৰ সম্পৰ্কে অভিব্যক্তি প্ৰকাশ কৰা দুবাৰকৈ অলিম্পিক পদক বিজয়ী বিশিষ্ট বেডমিণ্টন খেলুৱৈ পি ভি সিন্ধু তথা এক্সিছ মাই ইণ্ডিয়াৰ পৰিচালন সঞ্চালক প্ৰদীপ গুপ্তা আৰু আজিৰ অনুষ্ঠানত উপস্থিত আটাইলৈ মই স্বাগতম জনাইছোঁ এখন নিৰ্বাচিত চৰকাৰৰ মুৰব্বী হিচাপে মোদী ডাঙৰীয়াই 2001 চনৰ 7 অক্টোবৰত গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে দায়িত্বভাৰ লৈ অতি দক্ষতা আৰু বিচক্ষণতে ৰাজ্য পৰিচালনা কৰি গুজৰাটক এক বিকাশৰ মডেল হিচাপে প্ৰতিষ্ঠা কৰিছিল কৃষি উদ্যোগকে ধৰি ৰাজ্যখনৰ প্ৰতিটো ক্ষেত্ৰত গুণগত পৰিৱৰ্তন আনি তেখেতে গুজৰাটক বিকশিত ভাৰতৰ উজ্জ্বল প্ৰতীক হিচাপে
বিশ্ব দরবারত প্রতিষ্ঠা করেছে প্রায় 12.5 বছর মুখ্যমন্ত্রী হিসাবে গুজরাটত সেবা করায় 2014 সনত দেশবাসীর প্রবল সমর্থনে তেখেত প্রধানমন্ত্রীর আসনত অধিষ্ঠিত হয়েছিল 2014 সনের পূর্বে বিগত তিনটা দশকত পূর্ণ সংখ্যাগরিষ্ঠতার কোনো এখন সরকার কেন্দ্র গঠন হওয়া নাছিল এই পরিস্থিতির অবসান ঘটায় মোদী ডাঙরিয়ার নেতৃত্বত বিজেপি দলে একক সংখ্যাগরিষ্ঠতা দলের মর্যাদা লাভ করলে আর তেখেতর নেতৃত্বত এনডিএ সরকার হল 1952 আর 1984 সনের ভিতর অনুষ্ঠিত সাধারণ নির্বাচনের সময়ত সরকার গঠন করা দল আর প্রধানমন্ত্রী সকলে সংখ্যাগরিষ্ঠতা লাভ করেছিল প্রধানক স্বাধীনতা আন্দোলনের সময় আহরণ করা গণভিত্তির আধার তদুপরি মূলধন আছিল পারিবারিক উত্তরাধিকার কেতিয়াবা ক্ষমতা থাকা সরকারের বিরুদ্ধে অসন্তুষ্টি সরকারের প্রতি ভয় বা সহানুভূতি প্রলোভনের রাজনীতির আধারত ভারতের রাজনৈতিক পটভূমি রচিত হয়েছিল কিন্তু কোনো সরকারে রাইজক দিয়া আশা অথবা প্রতিশ্রুতির সরকারলৈ অহা নজির নাছিল 1999 সনের পর 2014 সনের মাজত 25 বছর যাওয়া সময়সাত ভারতবর্ষত মিত্রজোঁটৰ সরকার চলিছিল এই মিত্রতা আছিল দরাচলত এক আপোষ সেয়া আছিল রাজনৈতিক স্বার্থর বাবে করা নীতির আপোষ সাধারণ নাগরিকক এনে আপোষে নিরাশ করেছিল নীতি নির্ধারণের ক্ষেত্র স্থবিরতায় দেখা দিছিল প্রশাসনিক বিশৃঙ্খলতায় দেখা দিছিল সরকারের দুর্নীতি আর নিরাপত্তাহীনতায় সানি ধরেছিল সন্ত্রাসবাদের প্রতি লওয়া দুর্বল স্থিতিয়ে রাষ্ট্রের হিত খর্ব করেছিল ইয়ার ফলত জনসাধারণের আশা আকাঙ্ক্ষাব সীমিত হয়ে আছিল রাইজর মনোবল কমি আছিল এনে পটভূমিত নতুন আশার প্রতীক হিসাবে সর্বভারতীয় প্রেক্ষাপটত নরেন্দ্র মোদী উজ্বলি উঠিছিল আর প্রধানমন্ত্রী হিসাবে মোদী ডাঙরিয়ার আত্মপ্রকাশ হয়েছিল বহুতো সমালোচকে কৈছিল বিজেপির প্রতি জনসমর্থন জনসাধারণের সাময়িক আবেগর প্রতিফলন তেওঁলোকৰ ভাষ্য আছিল যে মাননীয় মোদী ডাঙরিয়ায় রাইজক যে সপোন আর আশা দেখুয়াইছে সেয়া তেওঁ কেতিয়াও পূরণ করিব নোৱাৰে কিন্তু সমালোচকৰ এনে নেতিবাচক মতামতক নস্যাত কৰি মোদী ডাঙরিয়ায় 2019 সাধারণ নির্বাচনত পূর্বতকৈ অধিক জনসমর্থন লাভ করে বিগত 5 দশকের ভিতর এক নতুন ইতিহাস রচি ভারতের দরে বৈচিত্র্যময় দেশ এখনত কেবলমাত্র এটা ধ্যান ধারণাই জনসাধারণের চিন্তা চেতনাক প্রায় 2 দশক জুড়ি আলোড়িত করে রাখার উদাহরণ ইতিহাসত বিরল অথচ এনে অসম্ভব সম্ভব করে বিগত 20 বছরে কেবল এটা নাম আর এটা ধারণাই দেশবাসীক মুখাচ্ছন্ন করে রাখিছে সেয়া হয়েছে মোদী মোদী আর মোদী আজি মোদী এক পরিবর্তনের নাম মোদী এক আশার নাম মোদী এক প্রত্যয়ের নাম দেশবাসী বিশ্বাস করে মোদী থাকিলে সকলো সম্ভব মোদী হে তো মুমকিন হে কেবল ভারততে নহয় সমগ্র বিশ্ব মোদী ডাঙরিয়ার ব্যক্তিত্ব আর কর্মরাজির আলোচনায় আজি বিশেষ স্থান পাইছে আমার সকলরে শ্রদ্ধার মাননীয় প্রধানমন্ত্রী ডাঙরিয়া আজি বিশ্বর অগ্রণী নেতা সকলের মাজত অন্যতম বিশ্বর যিকোনো সভাত বিশ্বর যিকোনো আন্তরাষ্ট্রীয় সভাত সকলো বিশ্ব নেতৃত্বর মাজত মোদী সূর্যর দরে জিলিকি থাকে প্রতিখন ছবিয়ে কথা কয় আর প্রত্যেকখন ছবিত মোদী ডাঙরিয়ার সেই ব্যক্তিত্ব আমি দেখা পাব উরুখা পজার পর জীবন যাত্রা আরম্ভ করে কোনো পারিবারিক পৃষ্ঠপোষকতা নোহাক ধন বলর সহায় নোহাক রাষ্ট্রীয় আর আন্তরাষ্ট্রীয় প্রেক্ষাপটত আজি মোদী ডাঙরিয়া সুরুজর দরে জিলিকি উঠিছে 2001 সনের আগতে আনকি কোনো পঞ্চায়ত মিউনিসিপালিটিতো মোদী ডাঙরিয়া ইলেকশন প্রতিদ্বন্দ্বিতা করা নাছিল সাধারণ জনগণের মাজত থাকি
জীয়নৰ সৈতে একাত্মা হৈ এজন সন্ন্যাসী জীয়ন কটোৱাৰ উপৰিও কেৱল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ আৰু পিছলৈ বিজেপি দলৰ লগত সম্পূৰ্ণভাৱে নিজক সমৰ্পিত কৰিছিল। কিন্তু 2002 চনৰ পৰা ধাৰাবাহিকভাৱে তিনিবাৰকৈ 2002, 2007, 2012 চনত মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে আৰু 2014 আৰু 2019 চনত প্ৰধানমন্ত্ৰীৰ প্ৰাৰ্থী হিচাপে ৰাইজৰ বিপুল সমৰ্থনত তেখেত নিৰ্বাচিত হৈছে। স্বাধীনোত্তৰ ভাৰতৰ ইতিহাসত এই 20 বছৰ নিঃসন্দেহে দেশৰ পুনৰ নিৰ্মাণৰ বছৰ। 5000 বছৰীয়া ভাৰতীয় সভ্যতা সংস্কৃতিৰ পুনৰ উত্থানৰ বছৰ। দেশৰ অজস্ৰ নিচলা দুৰ্বল জনতাৰ প্ৰাপ্য অধিকাৰ লাভৰ বছৰ। কোটি কোটি ভাৰতীয়ৰ স্বপ্ন পূৰণৰ বছৰ। বিশ্ব মানচিত্ৰত পুনৰবাৰ ভাৰতবৰ্ষৰ আত্মমৰ্যাদা প্ৰতিষ্ঠাৰ বছৰ। বিশ্ব সমাজক নেতৃত্ব দিয়াৰ বাবে ভাৰতবৰ্ষৰ সবল